So hey, good morning guys, welcome back to my channel. So last vlog to saisa sita gom paise kali ami jamot thakilo and aji Tawang jantlak saboliga jaga ase place ase tat jao saoge. So itia ulalo itia time ratiba 10 ta baise. And আজি सबसे দেৰিকে আমি ওলাই আহিছো আজি ইমান কষ্ট নাই একেবাৰে কষ্ট নাই আৰু ৰাতিপুৱাতে আজি খাব পাইছো বাকি দিনটো ভালকে খাবও পানিছিল ৰাতিপুৱা পিছত বেগো নাই তাৰ বাইকতো বেগ নাই এণ্ড পুৰা ধুনীয়া ধুনীয়া সৌন্দৰ্য উপভোগ কৰি কিনি প্ৰকৃতিৰ সৌন্দৰ্য উপভোগ কৰি কিনি এতিয়া আমি আহি আছো বাইক অফত ফ্ৰীকে গৈ আছো এতিয়া ৰাস্তাও ইমান বেয়া নহয় ভালেই আৰু এইটো ইয়াক নহয় বেথুন ইয়াৰ ইয়াক নাথাকে অলপ বেগাই বৰফত এখনহে ইয়াক থাকে এইটো ভালুক এইটো ভালু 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 এটা লৈ যাম নেকি এবাৰ গাড়ী লৈ আহিম তেতিয়া লৈ যাম ভালু লৈ যাম পুৰা ইমান ডাঙৰ ইমান ওখ পাহাৰ আমি পুৰা ফ্ৰীকে আহি আছো অলপ পিছত কি চালিয়া হাইৱে পাম আকৌ বহল ইয়াতকৈ বহল আছে মজা ৰাস্তাটো মজা আছে মানে ভাল লাগে এইটো যে হেৰি আছে কি আছিলে এটা মন্দিৰ নে কি নাজানো ইমান ওপৰত কেনেকৈ বনালে মাথাটো বেয়া নেকি কোনে বনাইছে ইমান ওপৰত কেনেকৈ বনাইছে এই চব মহিলা এণ্ড এতিয়া টাৱাঙলৈ কিমান দূৰ 30 কিলোমিটাৰ অনলি কি সুন্দৰী সুন্দৰী এই তলত কি চালিয়া পানী বৈছে ৰে আৰু এতিয়া পুৰা হাইৱে কি চাল লাগে ৰাস্তা এটা চালি ভাল লাগে ভাই কি ধুনীয়া এইটো ৰাস্তা মানে কিবা এটা ভাল লাগে ৰাস্তা চলাই ইমান ঠেক ৰাস্তা এনে ঘৰকেইটা ডাইৰেক্ট ৰাস্তা চোৱা ডাইৰেক্ট ঘৰকেইটা ডাইৰেক্ট ৰাস্তা মাজত আল্টিমেট ৰে ডাইৰেক্ট ঘৰৰ মানে ৰাস্তাতে ঘৰতে লাগি আছে ৰে মজা মজা টাৱাং পাম আৰু 24 কিলোমিটাৰ আছে কি চালিয়া ৰোডত আহি আছো কিমান ভাল লাগ আমাৰ লাভৰ কথা নহয় হয়তো এটকা ৰাস্তাই ভাল ৰাস্তাই মানে টাৱাং আহিবলৈ এইবিলাক ৰাস্তা বহুত ধুনীয়া হয় কিন্তু চেলাপাছ তাৰপিছত বমদিলা পোৱা আগতে ৰাস্তাবিলাক বেয়া আৰু বাকী অ'কে কি চালিয়া ভিউ লাগিছে ৰে এইটো আৰু চবফালে বৰফ মানে পাহাৰৰ ওপৰত চবতে বৰফ সেইটোৱে প্ৰব্লেম আৰু এইটো জেগাত যিমান ৰাস্তা বনালেও ভাগি যায় এইটো ভাগিলে নে ভাঙিছে নাজানো দে চৰি ভাগিছে সেইকাৰণে ইয়াত কৰি আছে ন সেইকাৰণে অৱস্থাই নাই ধৰক গাড়ী ইমান বোকা গাইজ জাষ্ট পাহাৰকেইটা চোৱা ৰে চব বগা বগা ওপৰে ভিউ আৰু 3 কিলোমিটাৰ আছে টাৱাঙলৈ 3 কিলোমিটাৰ এণ্ড গাইজ পেট্ৰল পাম্প টাৱাঙত এইটো আছে আৰু নাই এণ্ড আৰু ধিয়াঙত আছে আৰু জাঙত আছে চ' এই তিনিটাই পেট্ৰল পাম্প নেকি চ' এই তিনিটাত ভৰাই ল'ব লাগে যদি অহা হয় টাৱাং আৰু আমি পালোঁ টাৱাং হয়নে নহয় টাৱাং ৱেলকাম কৰিছে নাই কৰিছে ৱেলকাম টু টাৱাং মজা আৰু এইটো মন্দিৰ কি ভিউ চালে আছিলে ভিউ চব ফটো মাৰিম ইনষ্টাগ্ৰামত আপলোড কৰিম ইনষ্টাগ্ৰামত নাও ৱাৰ মেমৰিয়েল যাওঁ যুদ্ধৰ কিবা কিবি আছে তাত ইয়াতে বৰফ য'তে বৰফ মানে এতিয়া মাইনাছত আছো নি আমি টেম্পাৰেচাৰ এতিয়া ৱাৰ মেমৰিয়েল হয় নে নহয় হয় নেকি পাহৰিছোঁ দেই কৈছিলে গম পাম সুধিব লাগিব চৰি ভুলকৈ আহিলোঁ অলপ ভুলকৈ মই কৈছিলোঁ নহয় এফালে নহয় বুলি চ' গাইজ ৱাৰ মেমৰিয়েল পালোঁ বাইক পাৰ্কিং কৰিলোঁ ইয়াত I live inside my own world of make-believe. Kids screaming in the cradles, profanities. I see the world through ice covered in ink and bleach. Cross out the ones who heard my cries and
Okay guys, now one memorial আহিলো গ'লো হ'ল এতিয়া নেক্সট হ'ব মনেষ্টি এই তামাম চলি আছে দেই এইটো মনেষ্টি নহয় বেলেগ মনেষ্টি হওক মনেষ্টি নাজানো কি মনেষ্টি এটা মেইন যোনটো সবচে ডাঙৰ হয় টাৱাং হয় সো তালৈ যাম এতিয়া সেইটো মনেষ্টিলৈ সো ইছ তৰফ যাব লাগিব এণ্ড মনেষ্টিৰ পিছত যাম আমি বুমলা পাছত এটা লেক আছে সেই লেকটোলৈ যাম সো জল্দি মনেষ্টি পাওঁগৈ সো মনেষ্টি পালোঁ বাইক ইয়াত পাৰ্কিং কৰি লওঁ মনেষ্টি যোৱা হ'ল এতিয়া যাম এতিয়া এটা লেক আছে লেকটোৰ নাম মই নাজানো কি লেক বুমলা পাছৰ চাইডে যায় সেইটো ৰোডত কিন্তু বেছি দূৰ যাব নালাগে বুমলা পাছ ৰোড বুমলা পাছ নাযাওঁ যাব নিদিয়ে বুমলা পাছ বুমলা পাছ নহ'লে আকৌ পাছ বনাব লাগে আগতে যাওঁতে পাছ বনাই গৈছোঁ সেইলাৰ পাছত কি বৰফ তাতকৈ হেভি বৰফ আছে হেৰিয়ত বুমলা পাছত সেইটো পাহাৰ দেখিছানে পাহাৰটো পাৰ হোৱাৰ পিছতে বুমলা পাছ পায় আৰু কি হেভি বৰফ তাত 13 কিলোমিটাৰটো কিবা লেক আছে তাৰপিছত বুমলালৈ 33 কিলোমিটাৰ কি চালিয়া ৰোড নহয় কি চালিয়া ভিউ চালিয়া তামাম লগ আছে কিন্তু আকৌ বৰফৰ দেশত এতিয়া ঠাণ্ডা লাগিব হাত বম ঠাণ্ডা লাগিব আৰু এতিয়া চালাই মক্কেল বৰফখিনিয়ে পিছ নেৰিলে আমাৰ সেইদিনাৰ পৰা পিছ ধৰি আছে আজিলৈকে ধৰি আছে গাঁও চৰি এইটো যোনটো লেকৰ কথা আছিল তালৈকে মই পাহৰি গৈছিলোঁ মানে তালৈকে সেই লেকটোলৈ যাওঁতেও পাছ বনাব লাগে মানে মই ভাবিছিলোঁ এই যোনখন গেট আছিলে যোনখন গেট পালোঁ মানে ঘূৰি আহিছোঁ বাৰু তো সেই গেটখনত মানে সেই গেটখন পোৱাৰ আগতে মই লেকটো পাম বুলি ভাবিছিলোঁ চ' আহিছিলোঁ কিন্তু গেটখন পাৰ হোৱাৰ পিছতে লেকটো পায় গেটখন পাৰ হৈ কিন্তু লেকটো পায় লগে লগে এটা হুইট নাথাকিলোঁ ডাইৰেক্ট গুচি আহিলোঁ একো নাই আৰু কেইটামান জেগা আছে ইয়াত মানে মজা ভিউ কেইটামান আছে সেইকেইটালৈকে যাম আৰু চ' এইফালে যাওঁ এটা ভিউ আছে ভিউটো চাওঁগৈ
वाह टपत आছোঁ মানে टपत পাই গ'লো সো এই গাইজ মুমলা পাছৰ ফালে যাওঁতে এটা মজা লেক পাইছোঁ গম পাইছেনে কোনফালে যাবলৈ বিচাৰিছিলোঁ সো লেকটো পাম বুলি ভাবিছিলোঁ কিন্তু নাপালোঁ তাৰ আগতে চেক পইণ্টটো পাই গ'লোঁ ন সো ঘূৰি আহিলোঁ এতিয়া মজা জেগা এটাত আছোঁ বহি আছোঁ এণ্ড আজি টাৱাঙৰ লাষ্ট ডে আজি টাৱাঙৰ পৰা গুচি যাম জাঙত থাকিমগৈ কালি য'ত আছিলোঁ তাতে থাকিম এণ্ড কাইলৈ জাঙৰ পৰা ধিৰাং নহ'লে বমদিল্লা নাপাম চাগে ধিৰাঙলৈকে ট্ৰাই কৰিম যাবলৈ Pixelated eyes, a messy mind. Think I need to help you. I'm gonna try. Cute as hell, baby. Hotter than flames. Wanna burn together in a million ways. Now let me take the lead. Play with me. Got secrets you might wanna see. You might wanna see. You might wanna. I know I'm not gonna regret this. টাৱাং আহি পালোঁ আৰু জাষ্ট অলপমান আছে এখন মজা হোটেল আছে লাষ্ট টাইম হ'লে তাতে ভাত খাইছিলোঁ অসমীয়া খানা লিখা খানা দিয়ে Couldn't keep your poker face. Before you kept me waiting when I wanted to race. Sweet as hell, baby. You're sugar. Okay guys, now আমি খোৱা বোৱা হৈ গ'ল খোৱা বোৱা হৈ কিনে আমি ৰছী কিনিলোঁ ভাল ৰছী কিনিলোঁ অলপ ডাঙৰ ৰছী ইমান ডাঙৰ হ'লেও হেৰি হৈ যাব কি আছিলে মদগাত লাগি যাব ন বাইকখন চকা নুঘূৰিবই তো ৰছী ল'লোঁ তাৰ চাইজৰ ৰছী ল'লোঁ আৰু ডাইৰেক্ট জাঙত যাওঁ এতিয়া বে ৰ'দটো কেনেকুৱা দিছে ইয়াত ঠাচ কেনে চকুত পৰিছে কুত্তা ন চব ভালো হয় এইখিনি চ' গাইজ জাং পাম আৰু ৰাতি হৈ গ'ল ভাবিছিলোঁ এটা মজা ৱাটাৰফল আছিলে তাত যাম বুলি কিন্তু ৰাতি গৈ কি কৰিম তাত মলম লগা চ' গাইজ আমি আহি পালোঁ এতিয়া ৰুম এণ্ড ভিডিঅ'টো ইমানেই ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ বাই বাই গাইজ নেক্সট ভিডিঅ'ত লগ পাম মানে নেক্সট ব্লগত লগ পাম বাই বাই